নমস্কাৰ, মই সাবিনা ইয়াসমিন আৰু আপোনালোকে চাই আছে টিএনএল নিউজ। এই মুহূৰ্তত লৈ আহিছো এটি গুৰুত্বপূৰ্ণ খবৰ। ঘোষণা কৰা হ'ল এপিএছচি 2020 বৰ্ষৰ প্ৰাৰম্ভিক পৰ্যায়ৰ ফলাফল, আৰু শুকুৰবাৰৰ দিনটোতে ঘোষণা কৰা হ'ল এপিএছচিৰ 2020 বৰ্ষৰ প্ৰাৰম্ভিক পৰ্যায়ৰ ফলাফল। আৰু দেশৰ 11টা জিলাত অনুষ্ঠিত কৰা হৈছিল এই পৰীক্ষা, আৰু 331টা পদত নিযুক্তি দিয়াৰ বাবে এই পৰীক্ষাৰ আয়োজন কৰা হৈছিল। সবিশেষ জনাই গৈছো টিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক। এপিএছচিৰ প্ৰাৰম্ভিক পৰীক্ষাৰ ফলাফল ঘোষণা। অসম লোকসেৱা আয়োগে 2020 বৰ্ষত অনুষ্ঠিত কৰা সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাৰ প্ৰাৰম্ভিক পৰীক্ষাৰ ফলাফল শুকুৰবাৰে ঘোষণা কৰিছে। চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহত অনুষ্ঠিত এই পৰীক্ষাৰ বাবে আবেদন জনাইছিল 75,806 প্ৰাৰ্থীয়ে। আনহাতে পৰীক্ষাত অৱতীৰ্ণ হৈছিল 37,622 পৰীক্ষাৰ্থীয়ে। ৰাজ্যৰ 11খন জিলাত অনুষ্ঠিত কৰা হৈছিল এই পৰীক্ষা, আৰু শুকুৰবাৰে ঘোষণা কৰা হ'ল এই পৰীক্ষাৰ ফলাফল। আৰু ফলাফল অনুসৰি 4,017 প্ৰাৰ্থীয়ে মূল পৰীক্ষাৰ বাবে যোগ্যতা অৰ্জন কৰিছে। উল্লেখ্য যে এছ চি এছ আৰু এ পি এছৰ মুঠ 331টা পদৰ বাবে লোকসেৱা আয়োগে পৰীক্ষাৰ আয়োজন কৰিছিল।